আজি আলফাৰ অন্তিমখন সাধাৰণ সভা, সেইটো কাৰণে বিশেষ মানে সভা। এইখন আমাৰ যিটো যোৱা 29 ডিচেম্বৰত যিখন চুক্তি আমি অসম ভাৰত সংঘাতৰ বাবে ভাৰত যুক্তৰাষ্ট্ৰৰ বৰ্তমানৰ নেতৃত্বৰ সৈতে আমি চুক্তি স্বাক্ষৰ কৰি আহিছোঁ, সেই চুক্তি অনুসৰি আমাৰ যিটো সংগঠন, সংগঠনটোৰ ওপৰত থকা যিটো ৰাষ্ট্ৰদ্ৰোহিতাৰ যিটো মানে অভিযোগ, এই ৰাষ্ট্ৰদ্ৰোহৰ যিটো বেণ্ড, এই বেণ্ডটো এই ঘোষণাৰ পিছত নাইকিয়া হ'ব, মুক্ত হ'ব। সেইটো কাৰণে আজি আলফা সংযুক্ত মুক্তি বাহিনী অসমৰ এই সিদ্ধান্তৰ পিছত, এই সভাৰ পিছত সংযুক্ত মুক্তি বাহিনী অসমৰ ভংগ ঘোষিত হ'ব। আমি অসমৰ এজন নাগৰিক, আমি অসমৰ এজন নাগৰিক, কাৰোবাৰ ইচ্ছা হ'লে কৰিব পাৰে, কিন্তু আমি দলগত হিচাপে নিৰ্বাচনী ৰাজনীতিত অংশগ্ৰহণ কৰাৰ সিদ্ধান্ত আমি কৰা নাই। কৰাহেঁতেন সেইটো বেলেগ ধৰণে হ'লহেঁতেন। সেইটো কাৰণে আমি সংযুক্ত মুক্তি বাহিনী অসমৰ এই নেতৃত্বই নিৰ্বাচনী ৰাজনীতিত অৱতীৰ্ণ হোৱাৰ সিদ্ধান্ত আমি গ্ৰহণ কৰা নাই। সেইটো কাৰণে সেইটো সম্পৰ্কত আগন্তুক নিৰ্বাচনেই হওক, মানে তাৰ পাছৰ নিৰ্বাচনেই হওক, সেইটো ব্যক্তিগত বা দলগতভাৱে তেনেটো কোনো ভূমিকা নাথাকে। নাহে বুলি বিশ্বাস, নাহে বুলি, আহুকাল নাহে বুলি আমাৰ বিশ্বাস। আমি তেখেতসকলৰ দাবী সম্পৰ্কত অৱহিত নহয়, এক নম্বৰ। তেখেতসকল যিহেতু নেকি প্ৰাক্তন, যিসকল সক্ৰিয় আছে, আৰু আমাৰটোতো আলফাৰ দাবী নাই, অসমৰ জনগণৰ দাবীহে আমি দাবীৰ ভিত্তিতহে আলোচনা কৰিছোঁ আৰু চুক্তিত স্বাক্ষৰ কৰিছোঁ। সেইটো কাৰণে আমাৰতো আলফাৰ নিজৰ দাবী নাই, বেণ্ডা হৈ আছে। অসমৰ জনগণৰ দাবী পূৰণ কৰিবলৈ যাওঁতেই আমাক ৰাষ্ট্ৰদ্ৰোহী কৰিছে বা বন্দুক বাৰুদ ধৰিছোঁ কাৰণে মোকদ্দমা আছে, আমাৰ কিবা কিবি আছে। আমি নিজৰ কাৰণে চাকৰি বিচাৰিতো আমি বিদ্ৰোহ কৰা নাছিলোঁ, ক'ৰবাত সংস্থাপন হ'বৰ কাৰণেতো আমি কৰা নাছিলোঁ, অসমৰ জনগণৰ কাৰণে কৰা হৈছিল। সেইটো কাৰণে সেই ভিত্তিত এতিয়া হৈছে, আৰু এইটো ভাৰত চৰকাৰে, অসম চৰকাৰে ইয়াতে প্ৰতিশ্ৰুতি দিছে, আমাৰ বিশ্বাস। এইটো আমি যিখিনি বিষয় সম্পৰ্কত তেখেতসকলৰ সৈতে আলোচনা কৰি সহমতত উপনীত হ'লোঁ, এইখিনি ৰূপায়ণ কৰিব। মোৰ তেখেতৰ স্থিতি তেখেতক সুধিব আপোনালোকে, কাৰণ সেইটো তেখেতৰ পৰা জানিব। আপোনালোকৰ যোগাযোগ বেছি আছে, আমাৰ সৈতে যোগাযোগ নাই। মোৰ সৈতে পৰেশ বৰুৱাৰ যোগাযোগ নাই, সেইটো কাৰণেই মই পৰেশ বৰুৱাৰ সম্পৰ্কত, তেখেতৰ সেইসতে অৱস্থিতি সম্পৰ্কত মই অৱগত কৰিব নোৱাৰিম। পৰেশ বৰুৱাৰ লগতে আছাম এতিয়াও জংগলতে থাকি গ'লে এই ক্ষেত্ৰত শান্তি চুক্তি কিবা বিঘ্নিত হ'ব পাৰে নহয়, শান্তি চুক্তি এভাৱে আগবাঢ়িব।